তোকে খানা দেখিবলে পাইছে এ আছে হাজ আউম সকলৰ লুকলাই বুলি কয় লগতে এ দেখিবলে পাইছে একদম ট্ৰেডিশনাল খানা মানে লেটা সাতা গুটেখিনি আছে গুৱাহাটীত লগতে আ চিকেন আৰু ইয়া দেখিবলে পাইছে ধুনিয়া সুঙা গাহৰি আছে তো কি কি আছে গুটেখিনি খাই দেখাই আছো মই আছো গুৱাহাটী ক্লাবৰ এখন ধুনিয়া ৰেষ্টুৰেণ্ট অসমীয়া থলুৱা ৰেষ্টুৰেণ্ট আৰু ইয়াতে হাজ এভেলেবল আছে গুৱাহাটীত প্ৰথমবাৰৰ বাবে হাজ খাই আছো আৰু দাদাই বনাই আছে মাংস মানে ইয়াতে চৌকাত খানা বনাই আপোনালোকক খুৱাই তো এইটো বস্তু বহুত ভাল এইটো কিহৰ মাংস বনাইছে হা নেকি হাঁহৰ মাংস হেল্ল' এভৰিৱান মই ধ্ৰুৱ আৰু ৱেলকাম বেক টু মাই চেনেল আজিৰ ভিডিঅ'টো হ'ব গৈ আছে গুৱাহাটী ক্লাবৰ গুৱাহাটীৰ গুৱাহাটী ক্লাবৰ এখন বহুতে বেছি ধুনীয়া অসমীয়া থলুৱা ৰেষ্টুৰেণ্টৰ ওপৰত যিখন মোৰ বেকগ্ৰাউণ্ডত আছে আৰু মুখত কৃষকৰ বজাৰ যিটো গুৱাহাটী ক্লাবত আছে এনেকৈ সোমাই যাব লাগিব ভিতৰত দুখন ৰেষ্টুৰেণ্ট আছে আৰু দুখনৰে মেনু ইয়াতে আছে এইখন বেলেগ হয় মই এইখনত আহিছোঁ এইখন হ'ল টি ফাই এইখনতো পিছত বনাম বাৰু ভিডিঅ' কিন্তু আজিৰ ভিডিঅ'টো হ'ব গৈছে টি ফাইৰ ওপৰত আৰু ইয়াৰে এটা ইউনিক বস্তু মই দেখাই আছোঁ আপোনালোকক চব আইটেমৰ ওপৰত ধুনীয়াকৈ ক্ৰিয়েটিভলি লিখা আছে যেনে গাহৰি ইজ এন ইমোশ্যন হওক বা হাঁহেৰেও ৰাজি মায়েৰেও ৰাজি লগতে বাঘৰ আগত ছাগৰ অগা দেৱা দেখিবলৈ পাইছে ক্ৰিয়েটিভলি লিখিছে আৰু ইয়াৰে লোকেশ্যনটো মই প্ৰথমতে জনাই দিওঁ আপোনালোকক এই যিটো দেখিবলৈ পাইছে এনেকৈ গ'লে গুৱাহাটী ক্লাবৰ যিটো মেইন চাৰ্কল পায় আৰু এইফালে হ'ল উজান বজাৰ মানে উজান বজাৰ ছাইডৰ পৰা বাৰোৱাৰী উজান বজাৰ ছাইডৰ পৰা আহি আপোনালোকে গুৱাহাটী ক্লাবৰ যিটো চাৰ্কল পাব উলুবাৰী ছাইড যোৱা বা এইফালে গুৱাহাটী মানে শিলপুখুৰী ছাইড যোৱা সেই চাৰ্কলটো নাপাওঁতে এইখিনি জেগাতে দেখিবলৈ পাইছে এইখন আছে এখন ৰেষ্টুৰেণ্টে পাব যিখন প্ৰথমতে হ'ব সেইখনত মই পিছত দেখাম বাৰু কিন্তু মই যিখনত আহিছোঁ প্ৰথমখন নহয় ইয়াৰ পিছৰ তো বলক এতিয়া ভিতৰৰ পৰা দেখাই আছোঁ আপোনালোকক আৰু ইয়াতে মানে আহিয়ে দেখা পাইছোঁ দেখিবলৈ পাইছেনে গাইছ পূৰা থলুৱা চুঙা গাহৰি চুকলো আছে এয়া চুঙা গাহৰি আছে লগতে মাছ আছে খৰিকাত দিয়া মাছ আছে দেখিবলৈ পাব লগতে ইয়াতে হ'ল এইটো হ'ল গোটেই খোৱা স্পেচটো ধুনীয়া আৰু মই এতিয়া কিটচেনটো দাদা ভালনে আছোঁ ভালে আছা একদম কিটচেন মই দেখাই দিছোঁ পূৰা দাদাহঁতে যোগাৰ কৰি আছে ইয়াতে হ'ল যিখিনি ভেজিটেৰিয়ান থালি যিখন মেইন নৰ্মেল ভেজ থালি হয় তাৰে প্ৰিপেৰেশ্যন আছে তো ইয়াতে কি কি আছে দেখিবলৈ পাইছে এইবিলাক গোটেই গোটেই দেখাই আছোঁ চাটনি আছে ভাজি আছে তৰকাৰী আছে আলু পিটিকা একদম বিলাহী আলু পিটিকা লগতে চব্জি তব্জি গোটেইখিনি আছে এইবিলাক চব থালিত দেখাই আছোঁ আৰু কি দাদাই বনাই আছে মাংস মানে ইয়াতে চৌকাত খানা বনাই আপোনালোকক খুৱাই তো এইটো বস্তু বহুত ভাল এইটো কিহৰ মাংস বনাইছে হা নেকি হাঁহৰ মাংস তো দেখিবলৈ পাইছে গাইজ হাঁহৰ মাংস বনাই আছে একদম চৌকাত একদম চৌকাৰ জুতিটো দিবৰ কাৰণে অ'কে চৌকাত এনে কি কি মাংস বনায় লোকেল মুৰ্গী হাঁহ অ'কে ছাগলী মাংস চব চৌকাত বনায় তো আপোনালোকে চৌকাৰ টেষ্টটো পাই যাব যিটো চৌকাৰ ইউনিক টেষ্ট থাকে ইয়াতে সেইটো পাই যাব দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া লাগিছে তো ইয়াতে আছে গাহৰি এইটো কিহৰ লগত বনাইছে এইটো বাঁহ গাজৰ লগত বনোৱা আছে বাঁহ গাজৰ লগত বনোৱা গাহৰি মাংস দেখিবলৈ পাইছে গাইজ বাঁহ গাজৰ লগত বনোৱা গাহৰি মাংস এইফালে কি আছে ছাগলী অ' গাইজ দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া লাগিছে ছাগলী মাংসটো মানে আজি গাহৰিতকৈ বেছি ছাগলীটো বেছি ভাল লাগিছে এইফালে আছে লোকেল মুৰ্গী গাইজ দেখিবলৈ পাইছে ধুনীয়া আঞ্জা একদম ধুনীয়াকৈ বনাইছে আৰু কি কি এভেইলেবল হয় কওকচোন আইটেম এতিয়া তোমাৰ পৰ্ক ড্ৰাই ফ্ৰাইটো আছে হাঁহৰটোতো বনি আছে দেখিবলৈ আলুৰে একদম ধুনীয়া মাছ কি মাছ এইটো ভকুৱা আৰু ৰৌ মাছ বঢ়িয়া বঢ়িয়াকে খানা আহি গৈছে প্ৰথমতে আহি গৈছে ইয়াত ধুনীয়া এক প্লেট লেটা ইয়াতে পাই যাব আৰু লগতে গাহৰি খৰিকা এক প্লেট বাকী খানাবিলাক আহি আৰু এইফালে আহি গৈছে একদম মাংস গোটেইখিনি দেখাই আছোঁ অ'কে আৰু এইফালে থালি বোলে মাছ মাংস গোটেইখিনি লৈ লৈছোঁ আৰু গাইছ দেখিবলৈ পাইছে খানা ধুনীয়াকৈ সন্মুখত লাগি গৈছে আৰু একদম সাজু আছে গোটেইখিনি দেখাই আছোঁ আৰু দাদা আছে দাদাৰে হয় দাদা নমস্কাৰ নমস্কাৰ এতিয়া আপুনি কৈ দিয়ক এইটো হ'ল আপোনাৰ খৰিকা গাহৰি ন এইটো খৰিকাত দিয়া গাহৰি খৰিকাত দিয়া গাহৰি দেখিবলৈ পাইছে ধুনীয়া খৰিকাত দিয়া গাহৰি এইফালে আছে মোৰ আটাইতকৈ ফেভৰেট গাহৰি মাংসৰ মানে ওৱান অফ মাই ফেভৰেট ৰেচিপি সেইটো হ'ল চুঙা দিয়া গাহৰি ইয়াতে কি কি দিছে চুঙাটোত তোমাৰ হেৰি আছে তোমাৰ অকণমান বাঁহগাজ দিয়া আছে পিঁয়াজ বিলাহী নহৰু দি পিঁয়াজ বিলাহী এইফালে আছে খৰিকা মাছ মাছটো কি মাছ এজনী মালি মাছ মালি মাছ দিয়া মালি মাছ খৰিকাত দিয়া মালি মাছ গাইছ দেখিবলৈ পাইছে আৰু এইখন হ'লে ইয়াৰ খালি দেখাই আছোঁ এইটো হ'ল হাঁহৰ মাংস একদম ধুনীয়া হাঁহৰ মাংস জহা কোমোৰা একদম চৌকাত বনোৱা চৌকাৰ জুইত বনোৱা আৰু এইফালে আছে লোকেল চিকেন ধুনীয়া প্লেটিং দেখিবলৈ পাইছে ধুনীয়া লাগিছে এইফালে আছে গাহৰি ড্ৰাই ফ্ৰাই ধুনীয়া গাহৰি ড্ৰাই ফ্ৰাই যিসকলে ভাল পায় এইফালে আছে মাছ মাছৰ আঞ্জা মানে সৰিয়হ আৰু মটৰৰ লগত এইফালে আছে চিকেন ড্ৰাই ফ্ৰাই দেখিবলৈ পাইছে লগতে আছে এইফালে ছাগলী মাংস যিসকলে ছাগলী মাংস খাই ভাল পায় ছাগলী মাংস পাই যাব লগতে আছে লেটা ইয়াত দেখিবলৈ পাইছে আৰু ইয়াত ধুনীয়া এগিলাচ সাজ আৰু এই যিখন থালি যিখন ভেজ থালি আৰু এই যিখন থালি ভেজ থালি বুলিয়ে ক'ব লাগিব জাষ্ট মাছৰ চাটনি এটা আছে আৰু বাকী এই থালিখনৰ দাম একদম 70 টকা ইয়াতে আছে আলু পিটিকা ধুনীয়া এইটো কিহৰ চাটনি এইটো বুটৰ পদিনা বুটৰ বুটৰ চাটনি এইটো এইটো মাছৰ চাটনি এইটো মাছৰ পিটিকা মাছৰ পিটিকা আৰু এইফালে হ'ল চব্জি এটা ধুনীয়া মটৰ ৰঙালাও আলু এনেকুৱা মটৰ চব্জি আৰু এইফালে দেখিবলৈ পাইছেনে ব্ৰকলি মটৰ ফুলকবি আলু ভাজি এইটো কি আছে দাদা
মাছৰ মূৰ লগত মানে এইটো আৰু এইটো মাছৰ আছে বাকিখিনি ফেছ এবাৰ দাইল আছে ভাত আছে এৰি আছে আৰু পাপৰ আছে তো এইখিনি খানা পলু লেটা বহুত দিন খোৱা নাই আৰু দেখিবলৈ ধুনীয়া লেটা ফ্ৰাই একদম জলকীয়া তলকীয়াৰ লগত ফ্ৰাই কৰি দিছে তো ধুনীয়া লেটা আৰু লুক লাইট আই আহোম সকলৰ ট্ৰেডিচনেল ড্ৰিংক হাজ লুক লাইট লেটা মজা বস্তু ইহকলে লেটা খাই ভাল পায় এয়া লেটা এইগিলা যদি খাই দিওঁ এতিয়া পুৰা নিচা লাগি যাব বেছি খাব নোৱাৰে জাষ্ট টেষ্টিঙৰ কাৰণে আপোনালোকক খাবলৈ পাব বিকজ এইবাৰ খাম এয়া দেখিবলৈ পাইছে ধুনীয়া গাহৰি ড্ৰাই ফ্ৰাই ইয়াতে গাহৰি ড্ৰাই ফ্ৰাই আৰু গাহৰি আইটেম বহুত চলে আপোনালোকক মই ভিৰটো দেখাইছিলোঁহে বহুত ভিৰৰ দুপৰীয়া টাইমত এতিয়া বাৰু মানুহ কমি গ'ল 4 বাজি গ'ল তো এটা কথা ক'ম ধুনীয়া গাহৰি সৰু সৰু টুকুৰা কৰি দিছে মানে গাহৰিটো পূৰা মজা গাহৰি ইয়াছ তো দেখা দিয়া ধুনীয়া প্লেটিং আৰু পিচকেইটা বঢ়িয়া বঢ়িয়া ওপৰত ধুনীয়াকৈ একদম নিমখ চিমখ চব চিয়াই দিছে একদম জলকীয়া তলকীয়া আছে ভোট জলকীয়া এটাও আছে আপোনালোকে যিসকলে খাব পাৰে খাব পাৰিব মই আপোনালোকক দেখাইছিলোঁ সন্মুখতে খৰিকা হ'লে আপোনালোকে লাইভ চাব পাৰিব গাহৰি কিউট গাহৰি তো গাইছ গাহৰি খৰিকাটো বিৰাট ভাল লাগিছে পূৰা চিম্পল ধুনীয়াকৈ সিজি গৈছে মাংসটো প্ৰথমতে বইল চইল কৰি লৈছে বঢ়িয়াকৈ তো গাহৰিটো খালোঁ আৰু ইয়াতে চিকেন ড্ৰাই ফ্ৰাইটো বহুত ধুনীয়াকৈ চলে যিসকলে গাহৰি নাখায় ধুনীয়া একদম অলপ চিলি চিকেন ষ্টাইলত এনেকুৱা ড্ৰাই ফ্ৰাই পাই যাব একদম কেপচিকাম বিলাহী নাই চৰি পিঁয়াজ আৰু গাইছ এইবাৰ হ'ল এই থালিখন খাব লাগে দেখিবলৈ পাইছে 70 টকাৰ ধুনীয়া থালি আৰু কোৱান্টিটি বা কোৱালিটি বহুত ধুনীয়া মই আগতেও খাইছোঁ মই বিৰাট ভাল পাইছোঁ তো আপোনালোকে যদি মাছ মাংস নাখায় ভেজ থালিখনো ভাল পাই যাব 70 টকাৰ ধুনীয়া দাইল দেখিবলৈ পাইছেনে পূৰা বঢ়িয়া কোৱালিটি প্লাছ বহুত কোৱান্টিটি অ'কে তো বেঙেনা চেঙেনা গোটেইখিনি আছে তো দাইলৰ লগত স্পেচিয়েলি আৰু এই আলু পিটিকা সুন্দৰ তো চিম্পল মানে এই যিখন থালি 70 টকাৰ ধুনীয়া থালি পূৰা ভেজিটেৰিয়ান থালি ভেজিটেৰিয়ান বুলি কৈছে যদিও এটা মাছৰ পিটিকা আছে কিন্তু তো সেইটো আপুনি চুজ কৰিব পাৰে এইটো হ'ল মাছ পিটিকা দেখিবলৈ পাইছেনে ধুনীয়া মাছৰ চাটনি সুন্দৰ এই চাটনিকেইটা ভাল ইফালে আছে ধুনীয়া খাৰ কচুৰ ঠুৰিৰ খাৰ তো খাৰ খোৱা অসমীয়া আমি আমি খাৰ খাবই লাগিব খাৰ ইম্পৰ্টেণ্ট খাব লাগে পুৰা ফ্লেভাৰ ধুনীয়া বস্তু এতিয়া মই ৰ'ব পৰা নাই এইটো খাবৰ কাৰণে কাৰণ এইটো মোৰ বিৰাট ফেভৰেট চুঙা গাহৰি একদম ভেজাল নথকা ৰেচিপি কোনো ধৰণৰ মচলা পাতি ইউজ নহয় জাষ্ট আদা নহৰু অকণমান ইউজ হয় যিটো মানে এটা টেনশ্যন নাই আৰু বাকী গাহৰিটো দেখিবলৈ পাইছে পূৰা চিম্পল ৰেচিপি একদম পিঁয়াজ আদা নহৰু জলকীয়া ভোট জলকীয়াও আছে ইভেন চুঙা গাহৰিটোৰ কথা যদি ক'ব যাওঁ আপোনালোকে ধুনীয়াকৈ খাব পাৰে ধুনীয়া ধুনীয়া পিচ ধুনীয়া ৰেচিপি একদম বেম্বচুত চাকবচুতৰ মজা ফ্লেভাৰ পাব এই যিটো ৰেচিপি এইটো অলপ বাঁহৰ গাজৰ লগত মানে ধুনীয়াকৈ ইয়াতে কোনো অইল চইল ইউজ নকৰে বুলি কৈছে কেৱল আদা নহৰু আৰু মানে দেখিবলৈ পাইছে বাঁহ গাজ দিছে আদা নহৰু আৰু এয়া ধনিয়া ধনিয়া মানে ধুনীয়া বৰ ধুনীয়া পিচ দেখিবলৈ পাইছে যিটো গ্ৰেভি যিটো বাঁহৰ গাজৰ লগত গাহৰি ন মানে যিটো আদা নহৰুৰ ফিল বাঁহৰ গাজৰ ফিল বেম্বচুটৰ ফিল ইমান ধুনীয়াকৈ পাইছোঁ ন শ্লাইটলি জ্বলা জ্বলাটো মোৰ সেইটোত বেছিকৈ লাগিছিলে মানে এইটোৰ জ্বলাটো মিনিট এতিয়ালৈকে যোৱাই নাই বাকী এইটো যিটো কথা ক'ব গ'লে বিৰাটেই ভাল লাগিছে গাহৰিটো ভালকৈ খালোঁ বাৰু আৰু অলপ খাব লাগিব আৰু ইয়াতে আছে লোকেল চিকেন আৰু লোকেল চিকেনটো মানে যিসকলে খাই ভাল পায় তেওঁলোকক দেখাই দিওঁ আৰু আলু চালু আছে একদম পূৰা ধুনীয়া অসমীয়া ষ্টাইল আৰু মানে আৰু লগতে ইয়াৰ গ্ৰেভিটো অকণমান লৰ হ'ব অ'কে মাংসৰ আলু কাৰ কাৰ ফেভৰেট গাইছ তো এনেকৈ ধুনীয়াকৈ সানি এইটো ক'বই নালাগে আৰু ধুনীয়া বন্দুক পিচ লোকেল মুৰ্গী পাই যাব ব্ৰইলাৰটো পাই যাব চব পাই যাব যি খাব বিচাৰিছে ছাগলী মটন কাৰী তো ধুনীয়া মটন কাৰী দেখিবলৈ লৈছে এই পিচটো বহুত ভাল লাগে লগতে একদম আলু চালু বঢ়িয়াকৈ আছে মাংসৰ আলুটো খাই ভালেই লাগে কথাই নাই আৰু ভাত এতিয়া ধুনীয়াকৈ পিছত এইটো হ'ল দেখা দিয়া
ধুনিয়া পিস একদম কামিয়েরা আগলতো ঠিকঠাক পালো গাইস গাওরি ফ্রাইটো এতিয়া লাগে বেস্ট আছে আৰু প্ৰত্যেকজন অসমীয়া ইমোশন এতিয়া খাম এটো হল হাওৰ মাংখ ধুনিয়া গ্রেভি আহা হা দেখাত চাপন কি কত ধুনিয়া বস্তু ন এটা কিউট আৰু কুমৰাৰ লগত বনাইছে আৰু হেতু মোৰ আটাইতকৈ ভাল লাগে হাওৰ মাংখ আৰু এখিনিতে কৈ দিওঁ বহুতে কয় তোমাৰ কি ফেভৰেট নহয় এনেকৈ কুৱেশ্যন কৰিছে কাৰণ মই চব বস্তুৱে ফেভৰেট কৰোঁ সঁচাকৈ গোটেইখিনি বস্তুৱে ফেভৰেট খোৱা বস্তু হ'লেই হ'ল ইয়াক কোমোৰাৰ লগত হাঁহৰ মাংসৰ গ্ৰেভি অ'কে সৰু সৰু হাঁহৰ মাংসৰ পিচ গ্ৰেভিটোতে গুচি গৈছে তো হাঁহৰ মাংসটো ক'ব গ'লে হাঁহৰ মাংসটো বহুত ধুনীয়া লাগিছে ধুনীয়াকৈ বনাইছে কোমোৰাৰ লগত ভাল পাব হাঁহৰ মাংসটো খাব পাৰে তো মাংস প্ৰায় গোটেইকেইটা খালোঁ আটাইতকৈ বেষ্ট পালোঁ পৰ্ক ড্ৰাই ফ্ৰাই বিৰাট ভাল লাগিল আৰু বাকী এইফালে আমাৰ কল্যাণে কোনটো খাই ভাল পাইছে আটাইতকৈ বাকী দাদা আৰু খুৰা আছে ইয়াৰে চেভ হয় দাদা মানে খুৰাহঁতে বনায় তো ভাল লাগিল দেই একদম মজা খানা খাই বহুত ভাল পালোঁ আৰু আপোনালোকে আহিব পাৰে এনেকুৱা মজা মজা ভিডিঅ' আহি থাকিব নেক্সট ভিডিঅ'লৈকে বাই বাই টেক কেয়াৰ লাভ বাই বাই কমেণ্ট এটা কৰি জনাই দিব আৰু চেনেলটো তেতিয়ালৈকে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা মজা মজা ভিডিঅ' আহি থাকিব